বিৰতিৰ পাছত আমি কথা পাতি আছোঁ যে যোৱাকালি যিহেতু লখিমপুৰত যিখিনি হ'ল সেয়া কেৱল লখিমপুৰ বুলি নহয় লখিমপুৰত কালি হৈছে কিন্তু ইয়াৰ পূৰ্বে বহুকেইখন বিহুতলীত একেটা দৃশ্যই দেখিবলৈ পোৱা গৈছে আৰু হয় জুবিন গাৰ্গক সকলোৱে ভাল পায় জুবিন গাৰ্গৰ দৰে শিল্পীয়ে গুণগুণালে ৰাইজে নিজে সকলোবোৰ গীত গাই দিব পাৰে তেওঁ মাথো এটা শাৰী কলে হ'ল নে কি কয় শৰ্মা ডাঙৰীয়া বাকীখিনি ৰাইজে নিজে গাই দিলে গতিকে ইমানেই বেছি ভাল পায় যদি আপোনালোকে জুবিন গাৰ্গক ইমানেই বেছি ভাল পায় তেতিয়াহ'লে এটা অনুষ্ঠান কিয় আমি বিকৃত কৰোঁ আমি সেই অনুষ্ঠানটো সুন্দৰ কৰি তুলিব নোৱাৰোঁ নেকি আমি প্ৰত্যেকটো অনুষ্ঠানতে যে বাৰ বজাৰ পিছত এনেকুৱা ধৰণৰ কিছু ঘটনা ঘটিব লাগিব বুলি কথা আছে নেকি আমি সেই ভিজুৱেলছসমূহ পুনৰ দেখুৱাম আৰু পুনৰ আমি কথাৰ মাজলৈ যাম শৰ্মা ডাঙৰীয়া যিখিনি হৈ আছে সেইখিনি নোহোৱাবৰ বাবে আমি যিহেতু কৈছোঁ যে এটা এটা এনেকুৱা ধৰণে বস্তু এটা তৈয়াৰ কৰিব লাগে এনেকুৱা ধৰণে বিহুখন পতাৰ আগত যিহেতু সকলোখিনি আয়োজক কমিটীয়ে জানেই গতিকে তেনেকুৱা ধৰণৰ কৰিব নোৱাৰে নেকি যে শিল্পীগৰাকী সোনকালে মঞ্চত উঠাব লাগে এতিয়া কথা হ'ল যে আমাৰ স্থানীয় শিল্পী আছে বহু কণ কণ শিশুসকল খুব সুন্দৰ সুন্দৰ গীত পৰিৱেশন কৰে গতিকে আমি তেওঁলোককো মঞ্চত উঠাব লাগিব গতিকে তেওঁলোকৰ বাবে যদি আমি এদিন পূৰ্বে গোটেইখিনি কাৰ্যসূচী লওঁ দিনৰ ভাগত প্ৰতিযোগিতা হওক হুঁচৰি প্ৰতিযোগিতা হওক মুকলি বিহু হওক সন্ধিয়াৰ ভাগলৈ লোকেল যিখিনি ফাংচন থাকে বা তাৰ পাছৰ দিনাখনে আমি দিনত ৰেষ্ট লৈ গধূলিলে নাই খুব সুন্দৰ ভাৱৰে সুন্দৰ প্ৰশ্ন কৰিছা তোমাৰ যিখিনি মনৰ ভাৱ এই ভাৱটো আচলতে মই আমি আমাৰ লগত মিলি গৈছে এইকাৰণে আমি লতাহিল ফিল্ডত যিখন বিহু পাতো আজি মই দুপৰ চাৰি বছৰ সভাপতি তিনি বছৰ জেনেৰেল ছেক্ৰেটেৰী আছিলোঁ আমাৰ আজিৰ দিনতো আমি স্থানীয় শিল্পী আৰু কণ কণ শিল্পীসকলৰ প্ৰতিযোগিতা পাতোঁ আৰু তেওঁলোকক আমি এটা চাঞ্চ দিওঁ ইউনিভাৰ্চিটিৰ বেষ্ট চিংগাৰে হওক বা কলেজৰ বা স্কুলৰ বেষ্ট চিংগাৰবিলাকত তেওঁলোকে গান গান পোৱাৰ ব্যৱস্থা কৰোঁ আৰু স্থানীয় যিটো উজান বজাৰৰ বা লতাশিলৰ বা গুৱাহাটীৰ বিভিন্ন অঞ্চলৰ পৰা আহে মাক দেউতাকে লগত লৈ আহে তেওঁলোকক গীত গাই বিভিন্ন কাৰ্যসূচী অংশগ্ৰহণ কৰে তেনেকৈ কাৰ্যসূচী এটা নচনেলি পৰিৱেশত শেষ হৈ যায় আৰু পৰৱৰ্তী কালত আমি বিহু সম্প্ৰদায়ী প্ৰতিযোগিতাৰ কাৰণে এটা দিন ৰাখি দিওঁ বা বিহু ৰাণী বিহু কৌৰী প্ৰতিযোগিতা আৰু ঠিক তেনেকৈ সৰু সৰু ল'ৰা ছোৱালীৰ মাজত খেলা ধূলা প্ৰতিযোগিতাৰ পৰা ছুইমিং কম্পিটিশ্যনে হওক বা চাইকেল কম্পিটিশ্যন হওক এইবিলাক আমি ৰাখোঁ তাৰ মাজতে আমি শিল্পীসকলৰ ক্ষেত্ৰত যাতে আমি চিন্তা কৰোঁ সদায় চকুত ভাই উঠে যে ভায়ে মাৰ এই কেছটো শিৱসাগৰৰ পভতি আহোঁতে যেতিয়া চুকা বা দিৱসৰ পৰা উভতিয়াতে সোণাপুৰৰ খেতিৰ ওচৰত এক্সিডেণ্ট হয় যেতিয়া আটাইকেইটা গুচি গ'ল আমাৰ বন্ধু কেইবাটাও গুচি গ'ল তেতিয়া মই আমি এটা চিন্তা কৰিছোঁ যে আমি স্থানীয় শিল্পীসকলক ৰখাৰ লগতে দূৰণিপটীয়া শিল্পীসকলক আমি কেম্প কৰি ৰাখিব বিচাৰোঁ আৰু তেওঁলোকে যাতে ৰাতিকৈ আমাৰ মাজৰ পৰা আঁতৰি নাযায় ঠিক এই ক্ষেত্ৰত মই বিশেষকৈ ক'ব বিচাৰোঁ অসমীয়া শিল্পী একেবাৰে তাকৰ হৈ গ'ল আৰু ওচৰৰে পশ্চিমবংগত যদি আমি যাওঁ প্ৰতিদিনেই নতুন নতুন শিল্পীৰ সৃষ্টি হৈ আছে কিন্তু আমি অসমত কিন্তু আমি আমাৰেই দুৰ্ভাগ্য আমি শিল্পী সত্তাৰ ক্ষেত্ৰত আমি যিখিনি কৰিবলগীয়া আছে আমি কৰিব পৰা নাই সেইকাৰণে মই চৰকাৰকো অনুৰোধ কৰিছোঁ যে এইসকল শিল্পীক অলপ চৰকাৰে ৰক্ষণাবেক্ষণ দিব লাগিব কাৰণ আমি ৰাজনৈতিকভাৱে ভেদাভেদ কাৰোবাৰ কিবা থাকিলেও শিল্পীকেইজনৰ কিন্তু তেওঁলোকৰ সৃষ্টি থাকিব সেই সৃষ্টিটো এটা জাতিৰ কাৰণে খুব দৰকাৰী বস্তু এই ক্ষেত্ৰত মই অনুৰাগীসকলকো অনুৰোধ কৰিছোঁ যে ইপিনে জুবিন ভেন ক্লাব আছে তেওঁলোকে যাতে এটা কথা চিন্তা কৰে জুবিন গাৰ্গ আজি আছে কাইলৈ যদি তেওঁ কিবা কাৰণত শাৰীৰিকভাৱে অসুস্থ হৈ পঢ়ি যায় তেওঁ আমি কাক পাওঁ

বোকা অলপ আছে তাতে খেলিছে বেলেগ কথা কিন্তু একেবাৰে বোকা বিহুলৈ যাব নালাগে মই প্ৰথমৰ পৰাই কৈ আছোঁ যে সাত বিহুৰ বাহিৰত গ'লেই বিহুৰ পবিত্ৰতাবোৰ নোহোৱা হৈ যায় বিহুটোক যেতিয়ালৈকে অসমীয়াই কালচাৰেল অনুষ্ঠান বুলি ভাবিব আমাৰ জাতিটোৰ ই আয়ুস ৰেখা হ'ব নোৱাৰে যেতিয়ালৈকে বিহুটোক বিহুটোৰ পবিত্ৰতা আমি আমাৰ মনত বান্ধি লৈ থাকিম তেতিয়াহে তেতিয়ালৈকে সেই ই অসমীয়াৰ আয়ুৰেখা হৈ থাকিব পাৰিব এইটো অতি সুন্দৰ কথা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আৰম্ভণিৰ পৰা এই কথাটো সদায় কৈ আহিছে যে হয় সাত বিহুৰ ক্ষেত্ৰত আমি এইটো সম আমি সমৰ্থনো জনাইছিলোঁ যে সাত বিহুৰ ক্ষেত্ৰত অসমীয়া যিটো জাতি আজি যে দব পৰা নাগৰিয়ে উল্লেখ কৰিছে এই কথাটো এইটো একদম সঁচা কথা গৰু বিহুৰ পৰা মানুহ বিহু গোসাঁই বিহুৰ পৰা একদম চেৰা বিহুলৈকে আমি যদি চাওঁ এই পৰম্পৰাটো কিন্তু আমাৰ সদায় চলি আহিছে চলি আহিছে আৰু চলি থাকিবই তাৰ মাজত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিখিনি কথা কৈছে কিন্তু তাত ঐতিহ্য মুহূৰ্ত এটা তাত জড়িত হৈ আছে মই ক'ব বিচাৰোঁ যে যিখিনি কথা কৈছে এই কথাটো প্ৰথম আৰম্ভণি পোৱা তেখেতে কিন্তু কৈ আছে এইবাৰ এইটো কথা কৈছে যে এইবাৰ বিহু পালন কৰিম যিকোনো পৰিৱেশ হ'লে বিহু কিন্তু আমাৰ হ'বই কাৰণ বিহু পালিলোঁ আমি কিন্তু এই ক্ষেত্ৰত যিটো বিহুৰ নামত যিবিলাক কাৰ্যসূচী হৈ আছে এই ক্ষেত্ৰত কিন্তু এটা সাৱধানতা অৱলম্বন কৰাটো খুব উচিত মই ঘণ্টেকীয়াকে কৈছোঁ যে শিল্পীসকলক যদি আমি বচাই ৰাখিবলগীয়া হয় তেওঁলোকক বিভিন্ন সকলোৰে আমাৰ দায়িত্ব আছে আৰু সাংস্কৃতিক কাৰ্যসূচীৰ জৰিয়তে কাৰ্যসূচীৰ লগত বিহু বুলি উদযাপন নকৰি যদি সাংস্কৃতিক কাৰ্যসূচী উদযাপন কৰে আৰু লগতে এটা পৰম্পৰাগতভাৱে নিয়মখিনি পালন কৰি তেওঁলোকক যাতে অন্ততঃ ছেফগাৰ্ডটো দিয়ে অন্ততঃ শিল্পীকেইজনক যাতে যিকোনো ক্ষেত্ৰত বিপদৰ পৰা উদ্ধাৰ কৰি লৈ অহাৰ বাবে আৰু লগতে অনুৰাগীসকলক মই পুনৰ অনুৰোধ কৰিছোঁ যে এনেধৰণৰ শিল্পী আমি নাপাওঁ আৰু যদি শিল্পীসকলক আপোনালোকে আমাৰ মাজে মই আঁতৰে পথ বিচাৰিছে এনে পৰিৱেশ যদি কৰি থাকে তেতিয়া তেওঁলোকৰ কিন্তু যিটো ৰংজি টিভি লাহে লাহে কমি আহিব আৰু ৰাতি দেৰটা বজাত দুটা বজাত আৰ্টিষ্টসকলক নোথোৱাৰ বাবে মই বিহু বা সাংস্কৃতিক সমিতিৰ যি কাৰ্যসূচী যিবিলাকে লৈছে সাত বিহুৰ বাহিৰত যিবিলাক কাৰ্যসূচী চলি আছে তেওঁলোকে অনুৰোধ কৰিছো যে তেওঁলোকে সাংস্কৃতিক অন্যা কৰক আমাৰ ক'বলগীয়া একো নাই কিন্তু এই সময় বান্ধি লওক আৰু এই সময়খিনিৰ ভিতৰত তেওঁলোকক মঞ্চত উঠা উপস্থাপন কৰক আজাদ যিবোৰ দৃশ্য আমি দেখুৱাইছো সঁচাকৈ অকণমান ভাল

মাইক্ৰফোন ভাঙিছে যিসকল চকী ভাঙিছে মানুহক অত্যাচাৰ কৰিছে সময় নষ্ট কৰিছে লগতে মানুহৰ মানে ভদ্ৰ সমাজক অপমানিত কৰিবৰ অনুৰাগী ফেন ক্লাব যিখিনি আছে আমাৰ সমগ্ৰ অসমত যিখিনি অনুৰাগী আছে সেইখিনি শিক্ষিত তেনেকুৱা ধৰণৰ আজিলৈ উদ্ভণ্ডালী কৰা আমাৰ দেখা নাই আৰু যিখিনি অনুৰাগী আপোনাৰ যোৱাকালি যিবোৰ ঘটনা কৰিছে বা বিগত দিনত যিবোৰ কৰি আহিছে সেইবোৰ আচলতে জুবিনদাৰ অনুৰাগী নহয় তেওঁলোকে অভ্যন্তণী কৰিম বুলি আহিছে খুৰাপানখিনি কৰিব ক'ত কি কৰিছে সেইখিনি নাচাই এই মাইক ভাঙিব চিয়াৰ চকী ভাঙিব আজিও মোৰ মনত আছে দুহেজাৰ চৈধ্য চনত যেতিয়া উল্লুবাৰী বিহুৰ গ'ল্ডেন জুবলি যিহেতু ময়ো বিহুৰ লগত ওতপ্ৰোতভাৱে জড়িত সেইখিনি সময়ত দেখিছিলোঁ আমাৰ চিয়াৰ দিয়া চকী দিয়া হৈছিলে আপোনাৰ এছ বি ডাৱৰ কলেজৰ ওচৰত যিখন খেলপথাৰ আছিলে চাৰিশ তিনিশ চিয়াৰ চকী দিয়া হৈছিলে কিন্তু জুবিন গাৰ্গ ডাঙৰীয়া যেতিয়া গীত পৰিৱেশন কৰি গুচি গৈছিলে কিন্তু আমি মঞ্চত বহি থাকিব লগা হৈছিলে গোটেইখিনি কমিটি এখনো চকী আপোনাৰ তাতে নাই তেনেকুৱা ধৰণৰ অৰ্ভৰণীৰ কাৰণত আজি ক'ৰবাত নহয় ক'ৰবাত আমাৰ যুৱ প্ৰজন্মৰ ভুল আছে যিখিনি আমি কৰাৰ কাৰণে আজি আমি অক যোৱাকালি যিটো ঘটনা দেখিছোঁ লখিমপুৰৰ ৰাইজ লজ্জাহীনত হোৱা নাই অসমবাসীৰ ৰাইজ লজ্জাহীনত হৈছে লগত বিহুখনক অপমান কৰা হৈছে জাতিটোক অপমান কৰা হৈছে সেইটো বস্তু নকৰিবৰ কাৰণে অসমৰ প্ৰত্যেক যুৱ প্ৰজন্মক মই সাজু কৰি অনুৰোধ কৰোঁ অসমীয়া জাতিটোক বচাই ৰখা অসমৰ সাংস্কৃতিক বচাই ৰখা কাৰণ আমাৰ অসমীয়া জাতিটো বেছি ডাঙৰ নহয় যিখিনি আজি অসমৰ সংস্কৃতিক ধৰি ৰাখিবা আছে আগবাঢ়ি অহা অসমৰ বা শৰ্মা ডাঙৰে আপুনি চাওক এইখিনি মানুহ এইখিনিত তেওঁলোকে মাথো চাবলৈ আহিছিল উদ্ভন্দালি কৰিছিল বেলেগ একাংশই আৰু এই একাংশৰ উদ্ভণ্ডালি পৰিণতি যিসকলে শান্ত ভাৱে অনুষ্ঠান চাবলৈ আহিছিল তেওঁলোকে ভুগিবলগীয়া হ'ল এই লেচনটো যদি নাপায় তেতিয়া ভৱিষ্যতে নৱ কুমাৰ বৰা ডাঙৰে যিখিনি কথা ক'ল তেওঁ যদি চাব ডিভিজন তেখেতে যদি কণ্ট্ৰল কৰিব পাৰিছে মই ভাবো পুলিচ অফিচাৰ খিনিৰো দায়িত্ব আৰু ৰাইজৰ নাগৰিক কমিটিবিলাকৰো দায়িত্ব আছে বিহু কমিটিৰো দায়িত্ব আছে তাৰ আগে নাগৰিক কমিটি কমিটি আর পুলিশ কমিটি একেলগে একত্রিত হয় ডেপুটি কমিশনার একজন সাব ডিভিশন লগত লোক একটা কমিটি গঠন করে মনিটরিং তেনেকৈ নৱ কুমাৰ ডাঙৰীয়াক মই এটা কথা কিছুমান ক্ষেত্ৰত মই ধৰিছোঁ কিন্তু এটা কথাত মই ভাল পাইছোঁ যে তেখেতে তিনিটা অনুষ্ঠান থকাৰ কাৰণে আনকি এই লাইভ প্ৰগ্ৰেম এটা এৰি তেওঁ আঁতৰি যাবলগীয়া হৈছে গতিকে এনেধৰণৰ অফিচাৰ যদি আৰক্ষী বিভাগত থাকে তেতিয়াহ'লে কাম হ'ব আৰু নাগৰিকৰ দায়িত্ব আছে আৰু শিল্পীক যদি আমি বচাবলগীয়া হয় আয়োজক কমিটিক যদি বচাবলগীয়া হয় তেতিয়াহ'লে যিসকল আমাৰ গৈ যোৱাৰ দৰে মই এটা তেওঁ জুবিন অনুৰাগী যে এনেধৰণৰ অনুৰাগী যদি জুবিনত থাকে তেতিয়া অন্ততঃ জুবিন গাৰ্গৰ সৃষ্টি হ'বই থাকিব কিন্তু এইগৰাকী অনুৰাগীক আপোনালোকে ফ'ল' কৰক গতিকে মই অনুৰোধ কৰিছোঁ যিসকল জুবিনক ভালপোৱা আছে তেওঁলোকে আজি মঞ্চৰ ইয়াৰ পৰা অন্ততঃ নিউজ এইটিনৰ মঞ্চত যিগৰাকী অনুৰাগীয়ে যিখিনি কথা অনুতপ্ত হৈ কৈ আছে আৰু তেওঁ যি উদাক্তভাৱে কৈছে আৰু আমিও আপোনালোকক কৈছোঁ যাতে অনুৰাগী এনেকুৱা এগৰাকী হ'ব লাগিব যে সেই শিল্পীগৰাকীক বচাই ৰাখি তেওঁৰ সন্মান ৰক্ষা কৰি জাতিটোৰ সংস্কৃতিক আগবঢ়াই নিব পাৰিব লাগিব তেতিয়া আৰু এই দুষ্কৃতিকাৰীসকলক কিন্তু চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰক আৰু মই মুখ্যমন্ত্ৰীক ধন্যবাদ দিছোঁ যে তেখেতে অন্ততঃ অসমৰ বিহু যিবিলাক প্ৰাচীন বিহু বা সাত বিহুৰ লগত জড়িত প্ৰতিখন বিহুতলিক মই নিজে উপস্থিত আছোঁ অংকদেৱ কলাক্ষেত্ৰত প্ৰায় কামৰূপৰ দুখন জিলাতে প্ৰায় চাৰিশ পাঁচশখন বিহু এইবাৰ চৰকাৰে স্বীকৃতি বনাব বিহু ভাল হ'ব লাগে বিহুখন ভালকৈ আমি চলাই নিব লাগে প্ৰত্যেকটো আয়োজক কমিটীৰ প্ৰত্যেকখন আয়োজক কমিটীৰ দায়িত্ব এয়া আৰক্ষী প্ৰশাসনৰ যিহেতু ভূমিকা তাত থাকিবই লাগিব কাৰণ ইমান ডাঙৰ প্ৰগ্ৰেম এটা বা অনুষ্ঠান এটা যেতিয়া অনুষ্ঠিত কৰা হয় তাৰোপৰি জুবিনক ভালপোৱা যিসকল লোক আপোনালোকেও যদি নিজকে কিছু পৰিমাণে অকণমানকৈ সংযম কৰি ৰাখে এনে ফায়াৰ ডান্স হ'বলৈ নিদিব ক'তো আৰু ক'তো এনেধৰণে বোকাত লুটুৰি পুতু হয় বোকাত লুতুৰি পুতুৰি হৈ কিছু সময় তেওঁলোকে উপভোগ কৰিছে কৰক কিন্তু সেয়া যাতে এনেকুৱা নহওক যে মঞ্চত উঠি উদ্ভণ্ডালী হওক মাইক ষ্টেণ্ড ভাঙি দিয়া হওক মঞ্চৰ পৰা শিল্পীগৰাকী ক'ত গ'ল কোনেও নাজানে মঞ্চৰ ওপৰৰ পৰা কাৰোবাক নহয় কাৰোবাক ঠেলি দিয়া হৈছে মুঠতে আঘাতপ্ৰাপ্ত হ'ব নালাগে বহুত ডাঙৰ এটা ঘটনা ঘটিব নালাগে শান্তিপূৰ্ণভাৱে সুন্দৰকৈ নাচি বাগিও বিহু এটা হ'ব পাৰে বিহু এখন হ'ব পাৰে আপোনালোক দুয়োগৰাকীকে ধন্যবাদ আমাৰ সৈতে এই অনুষ্ঠানত যোন যিগৰাকী অতিথি সংযুক্ত হৈছিল সকলোকে ধন্যবাদ আৰু ইয়াৰে সৈতে অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ নমস্কাৰ